চাওক, ইতিমধ্যে সমষ্টি পুনৰনিৰ্ধাৰণৰ যি খচৰা নিৰ্বাচন আয়োগে প্ৰকাশ কৰিছে, এইটো আমাৰ অনুভৱ হৈছে, এইটো নিৰ্বাচন আয়োগৰ যদিও খচৰা, ৰাজনৈতিক উদ্দেশ্যপ্ৰণীতভাৱে ক্ষমতাৰ স্বাৰ্থত এইটো হিমন্তৰ খচৰা যেন লাগিছে। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শ্ৰুতলিপিৰ মতে এই খচৰাটো প্ৰস্তুত কৰা যেন আমাৰ অনুভৱ হৈছে। আমি অনুভৱ কৰিব পাৰোঁ আজি এই খচৰাটোৰ জৰিয়তে আপোনালোকে দেখা পাইছে যে বিভিন্ন ধৰণৰ বিসংগতি সমষ্টিৰ বেহাৰদৰ বহুত দূৰত আজি চেঙা সমষ্টিটো ধুবুৰীৰ লগত এটাচ কৰিছে। আজি দৰং মঙলদৈ এটা ঐতিহ্যপণ্ডিত এটা মঙলদৈ লোকসভা সমষ্টিটো আজি দৰং কৰি পেলাইছে। দৰং ঠিকে আছে, দৰঙত আমাৰ আপত্তি নাই, কিন্তু আজি দৰঙৰ বিভিন্ন সমষ্টি এতিয়া খাৰপেটীয়াৰ মানুহ মঙলদৈ সমষ্টিত অন্তৰ্ভুক্ত মানে কৰিছে, আৰু বিভিন্ন ক্ষেত্ৰত দেখা গৈছে যে এটা বিশৃংখল এটা পৰিৱেশৰ মাজেৰে এই গোটেই মানে এই খচৰাটো প্ৰস্তুত কৰিছে। আৰু এই খচৰাটোৱে প্ৰমাণ কৰে যে এইটো সংখ্যালঘু জনগণক নিষেধ কৰিব পৰা এটা খচৰা, আৰু এই মানে সম্পূৰ্ণ সৰ্বদিশত সংখ্যালঘু জনগণক যাতে বঞ্চিত কৰা যায় আৰু ৰাজত্ব কৰাৰ এটা যেন মানে খচৰা প্ৰকাশ কৰিছে। ইয়াত কোৱা হৈছে যে খিলঞ্জীয়া স্বাৰ্থত এইটো কৰা হৈছে। আমি স্পষ্টভাৱে আপোনালোকৰ জৰিয়তে ক'ব বিচাৰিছোঁ, এইটো কোনো পধ্যে খিলঞ্জীয়া স্বাৰ্থত এই চৰকাৰ মানে এই খচৰা হোৱা নাই। এইটো সম্পূৰ্ণৰূপে হিমন্ত বাহিনীৰ ক্ষমতাৰ স্বাৰ্থত, বিজেপি দল আৰু চৰকাৰৰ স্বাৰ্থত এই খচৰাটো প্ৰকাশ হৈছে যেন অনুভৱ হৈছে, আৰু নিৰ্বাচন আয়োগে এই গোটেই কামটো কৰিছে যেন আমাৰ অনুভৱ হৈছে। গতিকে বিষয়টো উচ্চতম ন্যায়ালয়ত আছে, গোচৰ চলি আছে। আমি ভাবোঁ যে মহামান্য উচ্চতম ন্যায়ালয়ে এই বিষয়টো হস্তক্ষেপ কৰি শুনানি গ্ৰহণ কৰি বাস্তৱসন্মত এটা সিদ্ধান্ত গ্ৰহণ কৰি আমাৰ অসমীয়া জাতি জনগোষ্ঠীৰ সম প্ৰতিনিধিত্ব কৰিব পৰাকৈ যাতে এটা ডেলিমিটেশ্যন বা এটা সীমা সমষ্টি পুনৰনিৰ্ধাৰণ যিটো কাম সেইটো সম্পন্ন কৰে। আচলতে এই কামটো 26ত হ'ব লাগিছিলে, তাৰ আগতীয়াকৈ কৰাৰ কাৰণটো হ'ল ৰাজনৈতিক উদ্দেশ্যপূৰ্ণভাৱে। গতিকে আপোনালোকৰ জৰিয়তে আমি এইখিনি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলোঁ। পৰৱৰ্তী পৰ্যায়ত আমিও এই বিষয়ে আলোচনা কৰি বাস্তৱসন্মত আমাৰ আমচুৰ জৰিয়তে কিছু পদক্ষেপ গ্ৰহণ কৰিব লাগিব, আৰু নিশ্চিতভাৱে আমি কৰিম।